ঈশ্বৰক আমি আজি ধন্যবাদ দিছোঁ আজি সুন্দৰ সময় আমালৈ আগবঢ়াৰ বাবে। প্ৰভু যীশুখ্ৰীষ্টৰ নামেৰে আপোনালোক সকলোকে মই মোৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমি বৰ্তমান যিটো সময়ত এতিয়া জীয়াই আছোঁ ইমান ভাল সময় নহয়। বৰ্তমান যি ঘটি আছে পৃথিৱীত আৰু সেয়া হ'ল কৰোণা ভাইৰাছৰ আতংক গোটেই বিশ্বত চলি আছে বৰ্তমান, আৰু এই সময়ছোৱা এনে এটা সময় ডাঙৰ এটা পৰিৱৰ্তন আমাৰ এটা দৈনন্দিন জীৱনৰ ডেইলি লাইফত এটা ডাঙৰ এটা পৰিৱৰ্তন আহিছে। আমাৰ গীৰ্জা প্ৰাৰ্থনাত এটা পৰিৱৰ্তন আহিছে, আমাৰ কাজবিলাকত ডাঙৰ এটা পৰিৱৰ্তন আহিছে। ডাঙৰ পৰিৱৰ্তিত জীৱনৰ মাজত আমি চলি আছোঁ। এই চেঞ্জ লাইফ এনেকুৱা লাগিছে গোটেই পৃথিৱীৰ যিটো ছিষ্টেম, ৱৰ্ল্ড ছিষ্টেম, ৱৰ্ল্ড অৰ্ডাৰ হেজ বিন চেঞ্জ। আমি তেওঁ মানে সম্পূৰ্ণৰূপে এটা সলনি হৈ গৈ গৈ আছে, আৰু আমি নাজানো ভৱিষ্যতে কি হ'ব আৰু কিমান দিন এই কৰোণা ভাইৰাছৰ আতংক পৃথিৱীত থাকিব আমি নাজানো। ভৱিষ্যত আমি কেনেধৰণে আমি গীৰ্জা প্ৰাৰ্থনা কৰিম, কেনেধৰণে আমি জীৱন যাপন কৰিম, এনেকৈ চলি থাকিব লাগিবনে, কিবা এটা পৰিৱৰ্তন আৰু নতুন কিবা এটা হ'বনে, এইবিলাকৰ উত্তৰ আমি বিচাৰি নাপাওঁ। আমি দেখা পাইছোঁ এই কৰোণা ভাইৰাছৰ আতংক কাকো বাদ দিয়া নাই, ধনী দুখীয়া, সৰু বৰ, ডাঙৰ সৰু, সকলোকে, জাতি নাই, ধৰ্ম নাই, ভাষা নাই, বৰ্ণ নাই, সকলো গোটেই বিশ্বত সকলো মানুহৰ মাজতে এইটো বিয়পি পৰিছে, সকলো জাতিৰ মাজত, সকলো বিশ্বত এই দেশবিলাকত বিয়পি পৰিছে। আৰু সেইকাৰণে যদি আমি চাবলৈ যাওঁ এইটো কি হ'ব পাৰে, এই উদ্দেশ্যটো কি, কেলেই এনেধৰণে ঘটিবলৈ ধৰিছে, কেলেই মানুহবিলাকৰ জীৱনত এটা এটা ডাঙৰ মহামাৰী এটা সৃষ্টি হৈছে, আমি যদি ইয়াৰ উত্তৰ নিজে যদি উপলব্ধি কৰিব যাওঁ ইয়াৰ উত্তৰ আমি নাপাওঁ কেতিয়াও। কিন্তু যেতিয়া আমি বাইবেলখন কেতিয়া খুলি চাওঁ তেতিয়া আমি ইয়াৰ কিছুমান উত্তৰ ইয়াতে পোৱা যায়। প্ৰথম ফাৰ্ষ্ট আই উইল ৰিড ফ্ৰম হাগাই 2:6, হাগাই অল্ড টেষ্টামেণ্ট আছে, হগাই 2:6 ইয়াত লিখিছে, 2:6, কাৰণ বাহিনীবিলাকৰ যিহুৱাই এই কথা কৈছে, অলপৰ পাছতে মই আৰু এবাৰ আকাশমণ্ডলৰ পৃথিৱীক, সমুদ্ৰ আৰু শুকান ভূমিক লৰাম, মই আটাই জাতিক কপাম। কৈছে যে কি ইয়াতে ইংলিছত 7:6-7, হাগাই আই উইল শ্বেক অল নেশ্যনছ হেভেন 6, আৰ্থ, চি এণ্ড ড্ৰাই লেণ্ড, কৈছে গোটেই পৃথিৱীক মই কপাম, গোটেই জাতিবিলাক মই কপাম। ইয়াৰ উদ্দেশ্য কি হ'ব পাৰে, যেতিয়া পৃথিৱীত ন্যায় বোলা বস্তুটো নাইকিয়া হৈ যায়, অন্যায় যেতিয়া বাঢ়ি যায়, যেতিয়া জাষ্টিছ বোলা বস্তুটো নাথাকে, যেতিয়া আমি দেখা পাওঁ অন্যায় বোলা বস্তুটো যেতিয়া বাঢ়ি যায়, তেতিয়া আমি দেখা পাওঁ ঈশ্বৰে মাজে মাজে মানুহবিলাকক অনুব্ৰত কৰিবলৈ, তেওঁলোকক সচেতন কৰিবলৈ, তেওঁবিলাকক ৰিপেণ্ট কৰাবলৈ ঈশ্বৰে আমি দেখুৱাই এনেধৰণৰ কিছুমান ঘটনা পৃথিৱীত আহিবলৈ অনুমতি দিয়ে। তেওঁৰ ক্ৰোধ হিজ ইণ্ডিগনেশ্যন, তেওঁৰ ক্ৰোধ এই পৃথিৱীত বাকী দিয়ে, তেওঁ এংগাৰ, হিজ এংগাৰ তেওঁ বাকী দিবলৈ তেওঁ অনুমতি দিয়া বুলি কৈছে। আৰু সেই গতিকে যাতে পৃথিৱীৰ লোকবিলাকে সম্পূৰ্ণৰূপে নিজকে নম্ৰ কৰি ঈশ্বৰ যে আছে তাক জানি, ঈশ্বৰে যে মালিক, হি ইজ দ্য অ'নাৰ অফ দিছ ৱৰ্ল্ড, আৰু তাকে জানি পিনে তেওঁলোকে যাতে নিজকে নতুন কৰি ঈশ্বৰৰ লগত থাকে, সেই উদ্দেশ্যে পৃথিৱীলৈ আহে বুলি কৈছে, ঈশ্বৰ এনেধৰণৰ ঘটনাবিলাক আহে। আৰু সেইকাৰণে যেতিয়া বাইবেলৰ যেতিয়া আমি পঢ়ি চাওঁ হাগাই 2:6-7 যিত লেখা আছে যে গোটেই কপাবলৈ কৈছে পৃথিৱীত, আৰু ইয়াৰ লগত কিবা কানেকশ্যন আছে নেকি মুঠিৰ 24 নম্বৰ অধ্যায় 14 নম্বৰ লগত কিবা কানেকশ্যন, ঈশ্বৰৰ যিটো ডাঙৰ পৰিকল্পনা তাৰ লগত কিবা কানেকশ্যন আছে নেকি ইয়াৰ মাজত, ইয়াৰ আঁৰত, বিহাইণ্ড দিছ ইণ্ডিগনেশ্যন ইজ দেয়াৰ এনি প্লেন অফ গড ফৰ দিছ ৱৰ্ল্ড। আমি যদি ভালকৈ চাবলৈ যাওঁ এটা ঈশ্বৰৰ ডাঙৰ এটা পৰিকল্পনা আছে ইয়াৰ মাজত, আৰু সেই পৰিকল্পনা ভাল পৰিকল্পনা আছে। যদিও আমি দেখাইছোঁ তেওঁ ন্যায় দিবলৈ পৃথিৱীলৈ আহিছে, কিন্তু ভাল এটা পৰিকল্পনা আছে। সেই পৰিকল্পনানো কি, মুঠিৰ 24 নম্বৰ অধ্যায় 14, Matthew 24:14 কি বুলি কৈছে ইয়াত আমি যদি পঢ়ি চাওঁ, ইয়াত লেখা আছে যে গোটেই ইয়াত আৰু সকলো জাতিলৈ সাক্ষ্য হ'বলৈ ৰাজ্যৰ এই শুভবাৰ্তা গোটেই জগতক ঘোষণা কৰা হ'ব, তেতিয়াহে শেষ হ'ব বুলি কৈছে মাথিউ 24:14।
এট কি বুলি কৈছে মাথিউ 24 যে যে দিস গস্পেল অফ দ্য কিংডম উইল বি প্রিচড টু অল দ্য নেশনস ফর এ উইটনেস দেন সেন দ্য এন্ড উইল কাম বুলি কৈছে এইটো আমি কি দেখা পাইছোঁ যে তেতিয়া শেষ হ'ব বুলি কৈছে পৃথিৱীত মাথিউ তাৰমানে ইয়াৰ লগত কানেকশ্যন এটা আছে ঈশ্বৰ যে এতিয়া কপাই আছে ইজ শ্বেকিং দ্য ৱৰ্ল্ড নাও কাৰণ এটা উদ্দেশ্যে তেওঁ কপাই আছে যাতে পুনৰাই ঈশ্বৰ যেতিয়া নৈ যিবিলাক নদী আছে যিবিলাক তেওঁৰ শুভপ্ৰদান নদী যিবিলাক সুস্থতাৰ নদী সেই নদীবিলাক যাতে জাতিবিলাকৰ মাজলৈ বৈ যায় তাৰমানে কি ঈশ্বৰ দ্য ৰিভাৰ্ছ অফ গড উইল ফ্ল' টু দ্য নেশ্যন হিল দ্য নেশ্যনছ উইথ গুড নিউজ দ্য ৰিভাৰ্ছ অফ গড উইল ফ্ল' আমি যদি পঢ়ি চাওঁ যিচয়াৰ 41 নম্বৰ অধ্যায় 18 নম্বৰ পদটোত যি ইছায়া আইছায়া বুক অফ আইছায়া 41 চেপ্টাৰ 41 ভাৰ্চ 18 ইয়াতে কৈছে অসমীয়াত মই গছ তৃণ আদি নথকা ওখ ঠাইবোৰত নদীবোৰ আৰু উপত্যকাবোৰৰ মাজত ভুমুকবোৰ উলিয়াম মই মৰুভূমিক এক জলাশয় কৰিম আৰু খৰাং মাটিক ভুমুকৰে পৰিপূৰ্ণ কৰিম কৈছে ইন ইংলিছ আইছায়া 41:18 ইয়াতে কৈছে 41:18 কি আই উইল অপেন ৰিভাৰ্ছ ইন ডেছলেট হাইটছ and fountains in the midst of the valleys, and I'll make the wilderness a pool of water, and the dry land springs of water. Isaiah 41:18. That means Ishwar Nodi, the river of God will flow one more time. I mean, how both the Nodi are bound to us. Both Nodi are bound to us. I mean, how about a Jogotor Devotai, the gods of this world, 2 Corinthians 4:4, yet like us, 2 Corinthians 4. চাৰি নম্বৰ অধ্যায় চাৰি পদটোত লেখা আছে আমি যদি পঢ়ি চাওঁ কি লেখা আছে যে ঈশ্বৰৰ প্ৰতিমূৰ্তি যি খ্ৰীষ্ট তেওঁৰ গৌৰৱ প্ৰকাশ হ'বৰ বাবে দীপ্তি যেন প্ৰকাশিত নহয় এইকাৰণে এই যুগৰ দেৱতাই সেই বিশ্বাস নকৰাবিলাকৰ জ্ঞান চুক অন্ধ কৰিছে কৈছে যে 2 Corinthians 4:4 দ্য গড অফ দিছ এইজ স্মল লেটাৰ গড জি অ' টি তাৰমানে এই জগতৰ দেৱতা এই যুগৰ দেৱতাই মই পঢ়ি দিছোঁ ইংলিছতো 2 Corinthians 4:4 ইয়াত লেখা আছে কি যে হুজ মাইণ্ড দ্য গড অফ দিছ এইজ হেজ ব্লাইণ্ডেড কৈছে যে এই যুগৰ দেৱতাই বহুতৰ চকু অন্ধ কৰি দিছে আৰু সেই যুগৰ দেৱতাবিলাকৰ বাধাবিলাক মানে সম্পূৰ্ণৰূপে ভাঙিবলৈ টু ব্ৰেক দিছ পাৱাৰ অফ দ্য গড অফ দিছ এইজ তাৰমানে তেওঁৰ সম্পূৰ্ণৰূপে এই যুগৰ দেৱতাৰ যিটো শক্তি তাক ভাঙিবলৈ ঈশ্বৰে পুনৰাই এই যোগাধন কপাইছে যাতে ঈশ্বৰৰ নদীবিলাক যাতে ঈশ্বৰৰ নদীবিলাক পুনৰাই হ'ব পৰা নদী সুস্থ নদী যাতে মানুহবিলাকৰ মাজলৈ যাতে বৈ যায় জাতিবিলাকৰ মাজত আৰু সেইকাৰণে যদি আমি এতিয়া কি হ'ব নাজানো কিন্তু এইটো এটা মই দেখা পাইছোঁ যোৱাবাৰ মই প্ৰাৰ্থনা গতিয়ে দৰ্শন এটা পাইছিলোঁ যে ইয়াৰ উদ্দেশ্য কি হ'ব পাৰে কি ধৰণৰ আমাৰ ভৱিষ্যত হ'ব পাৰে কিন্তু ঈশ্বৰে এটাই দেখাইছিলে যে তেওঁ এটা কাম বাকী ৰৈ গৈছে পৃথিৱী এতিয়া শেষ হোৱা নাই হ'ব অতি সোনকালেই হ'ব কিন্তু ঈশ্বৰে পুনৰাই এটা চাঞ্চ দিব লাষ্ট চাঞ্চ ইউ উইল গিভেন টু অল দ্য চাৰ্চেছ অল দ্য বিলিভাৰ্ছ কি কৰিবলৈ যাতে ঈশ্বৰ ইচ্ছাটো পূৰ্ণ কৰে কিটো ইচ্ছা যাতে গোটেই জাতিৰ মাজলৈ তেওঁৰ হ'ব ৰাজ্যৰ হ'ব পৰা তাতে প্ৰচাৰ হ'ব লাগে গোটেই জাতি অটুট অল নেশ্যনছ গছপেল শ্বুড বি প্ৰিচ সেইকাৰণে তেওঁ পুনৰাই ৰাস্তা খুলিম বুলি কৈছে সেইকাৰণে যোৱাৰ পৰা মই প্ৰাৰ্থনা কৰি দৰ্শনটো পাইছিলোঁ যে ঈশ্বৰে তাৰ বাবে তৈয়াৰ কৰিছে তাৰপৰা কপাইছে গোটেই পৃথিৱীখন এখন নদী যেতিয়া ব্লক হৈ থাকে মানে ৰিভাৰ্ছ ব্লক তেতিয়া আমি তাত পানীবিলাক যাব নোৱাৰে আৰু কেনেধৰণৰ ব্লক হয় আমি দেখা পাইছোঁ কেনেধৰণৰ পানীবিলাক ৰৈ থাকে কিছুমান দেখা পাওঁ পাৰ্চিকিউশ্যন আহে তাৰণা আহে সমস্যা কেনে আমি দেখা পাওঁ সেই নদীবিলাকক বন্ধ কৰিবলৈ চেষ্টা কৰি আছে আৰু সেইকাৰণে নদীবিলাক জাতিবিলাকৰ ওচৰত যাব কোনোবাই গভৰ্ণমেণ্টে বন্ধ কৰিছে কোনোবাই বেলেগ ধৰণৰ মানে নদীবিলাক বন্ধ কৰিবলৈ চেষ্টা কৰি আছে কিন্তু আমি দেখা পাইছোঁ যে কি যে আমি দেখা পাইছোঁ সকলো ক্ষেত্ৰত এতিয়া পৃথিৱী গোটেই বিশ্বৰ দেশবিলাক কপাবলৈ ধৰিছে মানে কি এতিয়া গোটেই বিশ্বতে ৰাস্তা এটা খুলিব যাতে যিবিলাকে হ'ব বাৰ্তা শুনা নাই তেওঁলোকে যাতে হ'ব বাৰ্তা শুনিবলৈ মানে যাতে সুবিধা পায় আৰু আমি দেখা পাওঁ তাৰ উপৰি কিছুমান বাধা আছে যিবিলাক বাধাৰে নদীবিলাক বন্ধ হৈ আছে দে আৰ শ্বাটিং দ্য ৰিভাৰ্ছ অফ গড কেনেধৰণৰ কিছুমান আমাৰ কমিটিবিলাক মণ্ডলী কমিটি চাৰ্চ কমিটি এক্সিকিউটিভ কমিটিবিলাকে আমি দেখা পাইছোঁ তেওঁলোকে ঈশ্বৰৰ কামটোত বাধা দি আছে নদীবিলাক বন্ধ কৰিছে আৰু গোটেই কামটো মানে ঈশ্বৰৰ চাৰি দে ৱান্ট টু ৰিমেইন দ্য ৱৰ্ক অফ গড উইথ দ্য ফ'ৰ ৱাল্ছ
of the church. তাহলে গটি মণ্ডলী সারিৰ পৰা মাজত তেওঁলোকে কামটো বন্ধ কৰিবলৈ চাই আছে আৰু জাতিবিলাকৰ ওচৰলৈ হ'ব পৰা যোৱাটো বাধা পৰি আছে আৰু কিন্তু ঈশ্বৰে কৈছে মই পুনৰাই ৰাস্তা খুলিম কিছুমান জেগাত আমি দেখা পাওঁ যিবিলাক টকা পইচা দ্য ফান দেট ইজ বিন ৰেইজ ফৰ মিছন ৱৰ্ক ফৰ দেট ফৰ দ্য নেশ্যনছ সেইবিলাক যোৱা নাই মণ্ডলী মণ্ডলী জমা হৈ আছে যিবিলাক জাতিবিলাকৰ ওচৰত যাব লাগে জাতিবিলাকৰ ওচৰত প্ৰচাৰৰ কাৰ্যৰ কাৰণে যাব লাগে সেইবিলাক যোৱা নাই মানুহবিলাকে দি আছে বিশ্বাসীবিলাকে দি আছে কিন্তু আমি দেখা পাওঁ সেইবিলাক মণ্ডলীৰ একাউণ্টতে জমা হৈ আছে মণ্ডলীৰ হিচাপ কিতাপতে জমা হৈ আছে কিন্তু সেইবিলাক বাহিৰলৈ জানে কিন্তু ঈশ্বৰে কৈছে এইবিলাক বন্ধ হৈ আছে এতিয়া মই খুলিম মই যাবিলাক লৰাইছোঁ এতিয়া মই এতিয়া লৰাইছোঁ আই এম চেকিং দ্য ৱৰ্ল্ড এইটো মই লৰাইছোঁ যাতে পুনৰাই এইবিলাক খুলি যায় যাতে ঈশ্বৰৰ যিটো কাম বাকী ৰৈছে লাষ্ট কাম যিটো লাষ্ট কাৰ্য যিটো মানে শেষ কাৰ্য আৰু এইটো হ'ল যে হ'ব বৰ্তাৰ পাছ আৰু এপিছত সময় নাপাওঁ মোৰ মতে আৰু সময় নাপাওঁ এইটোৱে লাষ্ট চান্স আমাক দিব আৰু তাৰপিছত পৃথিৱী কি হ'ব আমি নাজানো আৰু সেই গতিকে আমি সম্পূৰ্ণৰূপে আমি এই কামত আমি সম্পূৰ্ণ লিপ্ত হৈ চলিব লাগিব ইয়াৰ পাছতে আমি যাতে ঈশ্বৰৰ কামবিলাক সম্পূৰ্ণ কৰি যাওঁ এই উদ্দেশ্যে ঈশ্বৰে আমাক এটা দৰ্শন দিছে আৰু এই দৰ্শনটোৰ যোগেদি আমি আগবাঢ়ি যাওঁ আৰু সেই গতিকে আজি মই এই চুটি বাক্যৰ আজি মোৰ বক্তব্য সমাপ্ত কৰিব বিচাৰিছোঁ আপোনাৰ সকলো ঈশ্বৰ আশীৰ্বাদ কৰিব গড ব্লেছ ইউ অল ইন দ্য নেম অফ জিচাছ আমেন